গড় পোৱালি আজি উদ্ধাৰ হৈছে। আৰু এই দুই তিনিদিনৰ ভিতৰত তিনিটা পহুৰ মৃত্যু হৈছে। বাকী বনকৰ্মীসকলে যথেষ্ট তৎপৰতাৰে দিনে নিশাই কাম কৰি আছে। ইয়াৰ যাতায়াতৰ ক্ষেত্ৰতো পুলিচ আৰু বন বিষয়া সকলো মিলি নিয়ন্ত্ৰণ কৰি আছে, যাতে কোনো গাড়ী অধিক দ্ৰুত বেগত যাব নোৱাৰে। আৰু ডাঙৰ যিবিলাক গাড়ী, বিশেষকৈ মালবাহী ট্ৰাক, এনেধৰণৰ গাড়ী কলিয়াবৰ তিনিআলিৰ পৰাই যি ডিব্ৰুগড়, তিনিচুকীয়া এইবিলাকলৈ যাব, সেইবিলাক গাড়ী বগীবিল দলঙেদি যাবৰ কাৰণে ঘূৰাই দিছে। আৰু ঠিক তেনেকৈ মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশক্ৰমে সিফালেও আমাৰ বগীবিল দলঙেদি কিছু গাড়ী ঘূৰি আহিবলৈ দিছে। গতিকে ট্ৰেফিকটো আজি আমি পুলিচ কৰ্তৃপক্ষ আৰু বন বিভাগৰ বিষয়াসকলৰ লগত আলোচনা কৰা মতে যথেষ্টখিনি কালিৰ পৰা ট্ৰেফিক কমিছে। গড় এশিঙীয়া গড় আছে, এই গড়খিনিৰ কাৰণে ইয়াতে আমাৰ বহুকেইটা হাইলেণ্ড নিৰ্মাণ কৰা হৈছে। হাইলেণ্ড আছিলে, ইতিমধ্যে তাতে আশ্ৰয় গ্ৰহণ কৰি আছে। এতিয়া অন্যান্য জীৱ জন্তু যিখিনি মহ বা গাহৰি তেনেকুৱা আছে, সেইখিনি এতিয়ালৈকে বিশেষ অসুবিধাৰ সন্মুখীন হোৱা নাই। আৰু আমাৰ টাইম কাৰ্ডৰ ক্ষেত্ৰত আমাৰ স্থানীয় যিবিলাক যুৱক আছে, VDP আছে, EDC আছে, তেওঁলোকে সহায় সহযোগ কৰিছে। আপোনালোকৰ চেনেলৰ জৰিয়তে তেওঁলোকলৈ ধন্যবাদ জনাইছোঁ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাননীয় সঞ্চালক মহোদয়, DFOকে প্ৰমুখ কৰি আমাৰ শীৰ্ষ বিষয়াসকলে ছুপাৰভাইজ কৰি আছে আমাৰ কৰ্তব্যখিনি কেনেকৈ সুচাৰুৰূপে পালন হৈছে নে নাই। লগতে জখলাবন্ধা থানা, বাগৰি থানা, আমাৰ তেখেতসকলেও সম্পূৰ্ণ সহযোগিতা কৰে, তেখেতসকলেও নিয়মীয়া তহলদাৰী অব্যাহত ৰাখিছে।